নমস্কার আপনার সকলে মোর ইউটিউব চ্যানেলে স্বাগত জানাইছো এটা বৈছে এটা বৈছে হাতটা তো আমি এটা সুন্দর ঠাইলে যাম ন যেটা আপনার মূল ব্লগের দ্বারা অনুভব করবলে পাব বা উপভোগ করবলে পাব তো ভাবিছো আপনার প্রথম বা লাস্টলে চাব আর যদি সকল নতুন লোক আমার ভিডিওটা চাব তাহলে চ্যানেলটো সাবস্ক্রাইব করে দিব লগতে প্রেসটো বেল আইকন তো ভাবিছো আশা করছো আপনাদের ভিডিওটা প্রথম বা লাস্টলে চাব আর মানে বহুত দিনের মূর আইসো আকো তেনেকে মানে এটা সুন্দর ট্রিপের বাবে মই ব্লগ বনোৱা নাছিলো তো এবার পালো অকমান সুবিধা সেইভাবে চেষ্টা করছো ব্লগটা আকো নতুনকে স্টার্ট করবলে তো আবু লগত থাকিব আর আমি যাম কত কত যাম কেনেকে যাম গোটে ঘর পরিয়াল যাব কোন কোন যাব মই সব আপনাদের এটা এটা পার্ট হিসাবে দেখাই যাম আর দেখবলে পাব আর অনুভব করলে পাব আর যে পার্ট আপনাদের ভাল পায় সেই কমেন্ট করব তো বলক এটা সব উলাই লোক তারপর আপনাদের দেখ বেশি ভাল আছে তো মোৰ ব্লগ মানে কেমেৰা সুইচ হৈ থাকিব এই তাক ধৰি ল কেমেৰা সুইচ হৈ থাকিব মানে এটা বনা মোৰ নিজৰটো নবনা এটাই চেমচাঙত বনা আৰু এটা কি আৰু ভিভো তো ভিভো কোৱালিটিটো আপুনি দেখিছে ইমান চলেট আহিছে তো আমাৰ গোটেই পৰিয়াল আহিছে সেইজনী বা নাচাই এইখিনি গোটেইখিনি আমাৰ পৰিয়াল তো পিক্সাৰ কোৱালিটি পিক্সাৰ কোৱালিটিও বৰ ধুনীয়া আহিছে ভাল পা ভাবিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আমি এতিয়া বৰ্তমান আছোঁ বোকাখাটত আপোনালোকে খাবলৈ ৰখিছোঁ তো আমি এটা কিবা খাম বস্তুটো সেইটো কাৰণে ইয়াৰ লোকৰ আছে আৰু এইটো ষ্টপৰ পাছত আমি ডাইৰেক্ট যাম আপোনালোকক দুটা অপশ্যন দি দিছোঁ আমি তেজপুৰ নাযাওঁ তেজপুৰৰ মাজত আৰু আপুনি গুৱাহাটী নাযাওঁ তাৰ মাজত এটা জেগা সুন্দৰ জেগা যাম তো আপোনালোকে চাবলৈ পাওঁ ভিডিঅ'টো তো এতিয়া খাই লওঁগৈ তাৰপৰা আপোনালোকক আকৌ নতুনকৈ দেখুৱাম মন্দিৰ ল'লোঁ তাৰ আশীৰ্বাদো লৈ আহিলোঁ তাৰপৰা আকৌ গৈছোঁ আমাৰ যিটো ৱে আছে য'ত আমাৰ লেণ্ডিং ৱে আছে মেইন জেগালৈ গৈ আছে আমি গৈছোঁ নগাঁও ইণ্টাৰভিউ গৈছোঁ নগাঁও আৰু গম পাব নগাঁও কাৰণে নগাঁও গৈ আছোঁ আমি মৃত্যুঞ্জয় মন্দিৰৰ কাৰণে আৰু প্ৰথমে বস্তু কিছুমান কিনি লওঁ তাৰপিছত গৈছো তাৰপৰা দেখুৱাই যাম লাহে লাহে চলা আপনার
তো আমি এতিয়া বৰ্তমান পালোহি জেগাত আৰু আমাৰ ঘৰৰ মানুহখিনিয়ে চাকিতে কিনিবলৈ গৈছে। তাৰপৰা আমি তাত ভিতৰ ল'ম আৰু এতিয়া প্ৰৱেশ কৰাৰ পৰা আপোনালোকৰ সৰু সৰু মুহূৰ্ত আপোনালোকে দেখুৱাই যাম। তো লগত থাকিব ভিতৰত চব কেনেকুৱা ধুনীয়াকৈ বনাইছে মোৰ দেউতা এওঁ পাপা যে অসুখীয়া অলপ প্ৰথম আহিছোঁ গোটেই ফেমিলিৰ লগত তো ভাল লাগিছে আৰু ভিতৰলৈ গ'লে ভাল হ'ব ভিতৰলৈ গ'লে চ' আমি এতিয়া ইয়াৰ পৰা ওলালোঁ দুটা কেমেৰা তো ইয়াৰ পৰা ওলাই আহিছোঁ জাষ্ট আপোনালোকৰ সন্ধিয়া দেখিবলৈ ক্লিপ এটাত আকৌ ই কৰিছে ই মানে শ্বুট কৰিছে কাৰণ মই এনেকুৱাই বিজি হৈ গ'লোঁ মই মানে ভিডিঅ' ক'বলৈ বা শ্বুট কাবাক কিবা ক'বলৈ মোৰ মানে শক্তি নাইকিয়া টাইপ গতিকে কেলৈ কৰিলে ফটো বহুত শ্বুট কৰিবলৈ হৈছে মই ফটো শ্বুট কৰিবলৈ গৈছে মোৰ নাই মোৰ ফটো দুখনমান নাই এটাই বুলি আৰু ইমান ওপৰ ৰ'দ তাৰ ওপৰেদি ভিতৰত সোমোৱা ঠেলা হেঁচা ইত্যাদি ইত্যাদি বাকী মানুহবোৰ ইয়াত আছে তো আপুনি বেকগ্ৰাউণ্ডটো দেখুৱাইছোঁ ইয়াত চাব কিমান ধুনীয়াকৈ ইয়াত চাগে থাম্বলটো পাম আৰে ক্লিক কৰিছে পাইছোঁহি আৰু পাই পেলাই আমি এতিয়া ৰিজৰ্টত সোমাব লৈছোঁ কিবা এটা খাবলৈ কাম দিলে দিলে গম পোৱা নাই তো এইখন আছে ৰিজৰ্ট কি ধুনীয়া ৰিজৰ্ট এখন পাৰ্কো আছে ইয়াত ইয়াত দেখক এইটো দেখক পাহাৰ কেনেকুৱা মস্তি ভি আহিছে ভিউ আহি আছে এতিয়া কিবা এটা খাই ল'মগৈ তো ভিডিঅ'টো চাই থাকক লোকেশ্যন আৰাম আৰাম তোক কৰিম ৰ উঠ উঠ মই খাব দে তই থাকি এটা আমি খাম দে ইয়াত আমি খাম এতিয়া অৰ্ডাৰ দি আছে বৰ্তমান আমি ইয়াৰ অলপ দেৰি পাছত ৰকেট যাম যিখন আমি ৰেষ্টুৰেণ্টত খাইছিলোঁ লাঞ্চ কি লাঞ্চ কৰিছিলোঁ অঁ লাঞ্চ কৰিছিলোঁ এইখন আৰু ইয়াৰ ভিতৰত এতিয়া বৰ্তমান ৰুম ৰুম বনাই আছে চব বলক আহক এইটো হয় ৰিজৰ্টবিলাকৰ ৰুম কি মস্তি ৰুম মজা দেই কৃষ্ণা ৰেষ্টুৰেণ্ট আমাৰ ৰিজৰ্ট হয় ৰিজৰ্ট এখন বহুত ধুনীয়া আপোনালোকক গোটেইখিনি দেখুৱাব নোৱাৰিলোঁ আৰু কিছুমান দেখুৱালোঁ যদি আপুনি আসামত থাকে বৰ্তমান আমি এতিয়া অৰ্কিড পাৰ্কত সোমালো অৰ্কিড পাৰ্ক কিন্তু বন্ধ মানে টাইমিং হৈ গ'ল আমাৰ লেট হ'ল মানে অহা দেৰি হ'ল মৃত্যুঞ্জয় মন্দিৰ যোৱাৰ পৰা তাত তাৰপৰা ৰিজৰ্টত সোমালোঁ যে সেইবাবে তো ইয়াৰ বাহিৰ বজাৰখনতে আছোঁ যদি তাৰে ক্লিপ দেখুৱাব পাৰোঁ তেতিয়া দেখুৱাম হয়নে তাৰপৰা আৰু ইয়াৰ পৰা ডাইৰেক্ট ঘৰ মই যে বুঢ়ী গোঁসানী মন্দিৰত ফুটলা এতিয়ালৈকে আছে তই দেখুৱাব এতিয়া কেমেৰা হেণ্ডেলমেন কেমেৰামেন অৰ্চন
Prem se.